নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, বাস্তুশাস্ত্ৰ অনুসৰি ঘৰ সাজিলে সেই ঘৰখন সুখ আনন্দৰে ভৰি থাকে। একেদৰে ঘৰৰ চৌহদত কেনেধৰণৰ গছ ৰুলে শুভ ফল পোৱা যায় অথবা শুভ হয় সেই সম্পৰ্কতো বাস্তুশাস্ত্ৰই কিছু বিধান দিছে। আজিৰ এই ভিডিঅ'ত বাস্তুশাস্ত্ৰ অনুসৰি কি কি গছ ঘৰৰ চৌহদৰ ভিতৰত ৰুব নালাগে এই বিষয়ে ক'বলৈ ওলাইছোঁ। এইবিলাক গছ ঘৰৰ চৌহদত থকাটো বাস্তুশাস্ত্ৰ অনুসৰি শুভ নহয় আৰু এনে গছে ঘৰলৈ অশান্তি আৰু দুৰ্ভাগ্য কঢ়িয়াই আনে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। বাস্তুশাস্ত্ৰ অনুসৰি ঘৰত ৰুব নলগা প্ৰথমজোপা গছ হৈছে জেতুকাৰ গছ। জেতুকাৰ গছ আমাৰ বহুতৰে ঘৰতে থাকে, কিন্তু বাস্তুশাস্ত্ৰ মতে জেতুকাৰ গছ ঘৰত থকা মানে ঘৰখনৰ সুখ শান্তি নাইকিয়া হোৱা। লোকবিশ্বাস অনুসৰি জেতুকাৰ গছৰ ওচৰে পাজৰে অশুভ আত্মা ঘূৰি ফুৰে। এই গছ য'ত থাকে তাত সুখ নাথাকে, সদায় অশান্তিময় হয়। যদি আপুনি জেতুকাৰ গছ লগাব বিচাৰে, ঘৰৰ পৰা আঁতৰ লগাব, ঘৰৰ চৌহদৰ ভিতৰত কেতিয়াও নলগাব। দ্বিতীয়তে তেতেলী গছ। তেতেলী গছ ঘৰত ৰুব নালাগে। এই গছ ঘৰত ৰুলে ঘৰখনত নিগেটিভ এনাৰ্জিয়ে বিৰাজ কৰে। জনবিশ্বাস অনুসৰি এই গছত ভূত প্ৰেত আত্মাই বাস কৰে। তেতেলী গছ ঘৰত ৰোৱাটো দূৰৈ কথা, এই গছৰ ওচৰতো কেতিয়াও ঘৰ সাজিব নালাগে। এনে কৰিলে ঘৰখনলৈ অশুভ শক্তি মাটি অনাৰ দৰে হয়। তৃতীয়তে কাঁইটীয়া গছ। যিবিলাক কাঁইটীয়া গছৰ পৰা গাখীৰ ওলায় তেনে গছ কেতিয়াও ঘৰত লগাব নালাগে। কাঁইটীয়া গছ যেনে নাগফণি ঘৰত থাকিলে এই গছে ঘৰখনলৈ চুম্বকৰ দৰে নিগেটিভ এনাৰ্জি টানি আনে। ইয়াৰ উপৰিও এনে গছ ঘৰত থাকিলে সেই ঘৰত কোনোদিনে হাই কাজিয়া নুগুচে। চাৰি নম্বৰতে কপাহৰ গছ। বাস্তুশাস্ত্ৰ মতে কপাহৰ গছ ঘৰত লগোৱাটো অশুভ। এই গছ ঘৰত থাকিলে ধন হানি হয়, সেয়েহে কপাহৰ গছ ঘৰৰ চৌহদৰ পৰা সদায় আঁতৰত লগাব লাগে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে লাগিল বাৰু কমেণ্ট কৰি জনাবচোন। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।